নহলে মোৰ কঁকাল পিঠি সব ঠেৰ ঠেৰে গৈছে। নি মানে হৈছে আচলতে পানী উঠোতে কেইটাক মহ দিয়ালি কেতিয়াবা বাপেকে এটাও ঝালমুৰিলা নহয় হ'ল মাজুলী উঠিবলৈ 12টা বজাত। অঁ মা গুড মৰ্নিং। হেল্ল' এভৰিৱান, আজি দিনটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈছে গুৱাহাটীত আমাৰ লাষ্ট ডে। ৰাতিপুৱা 6:15 আমাৰ ট্ৰেইন, গতিকে সকলো ওলাই আহিছোঁ, মা পিতা নিৰ চৰ মামাও আহিছে আমাক থ'বলৈ। আৰু এতিয়া আমি ৰৈ আছোঁ প্লেটফৰ্মত ট্ৰেইনৰ কাৰণে। ট্ৰেইন অকণমান সময় লেট, মইতো বিচাৰোঁ ট্ৰেইন নাহিলেও মই বেয়া নাপাওঁ, কাৰণ মোৰ যাবলৈ অকণমানো ইচ্ছা নাই, কিন্তু উপায় নাই, যাবতো লাগিবই। গতিকে সকলোকে বাই কৈ মেলি, মা পিতাকো বাই কৈ আমি হায়দৰাবাদলৈ বুলি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু ফাইনেলি এতিয়াহে এনেকুৱা হৈছে যে যামগৈ বুলি, ঢিলকে ফিল হোৱা নাছিলে একো, এতিয়াহে হৈছে যে অঁ গৈ আছোঁ চবকে বোলে বিয়া হৈ যোৱাৰ নিচিনা হৈছে। মাতাকে যে প্ৰথম বিয়া হৈ যোৱাৰ নিচিনা হৈছে, বিয়াৰ 5 বছৰ পিছত, 12 বছৰ হ'ব এতিয়া, 12 বছৰ পিছত এনেকে প্ৰথম ইমান দূৰলৈ গৈছোঁ মাতাকে, তেনেকে আগতে কেতিয়াও যোৱা নাই। নকলি যে তুমি কান্দি আছিলে কাৰণে আইতা ককা গুচি গ'ল, আৰু তুমি কি কালাৰ ট্ৰেইনত যাবা? ব্লু কালাৰ ট্ৰেইনত আছা, তুমি ক'ত যাবা? হায়দৰাবাদ যাবা। ককা আইতা যে নাযায় তোমালোক কি কৰিবা? তাতো ককা নাই আইতা নাই, তাৰপিছত তোমাৰ পাবা নাইকিয়া, আয়াবা নাইকিয়া, আমি খেলিম বুলি, তুমি অকলে অকলে কি কৰিবা? আৰু আজি মই একদম নাকানো, কাৰণ যোৱাটো ভিডিঅ'ত মই কন্দা দেখি পেলাই আপোনালোকেও মূৰত বহুত কান্দিছে, মোৰ মা বুমাহী গীতি খুৰী আখুবক সকলোৱে ফোন কৰি পেলাই সকলোৱে মূৰত কান্দিছে। আচলতে জানো মই কান্দিলে আপোনালোকৰ দুখ লাগে বুলি, গতিকে মই একদম ঠিকে আছোঁ, চিন্তা নকৰিব। আই থেংক ইউ ছ' মাছ, আপোনালোক সকলোৰে মেছেজবোৰ পাই আছোঁ, সেই মেছেজবোৰো আচলতে মোৰ কাৰণে এটা ডাঙৰ ইমোশ্যনেল ছাপোৰ্ট। আপোনালোকে যে মোৰ কাৰণে ইমানখিনি চিন্তা কৰে মোৰ কাৰণে বহুত ডাঙৰ কথা, গতিকে থেংক ইউ মূৰত সদায় থকাৰ বাবে। বাকী এইটো হৈছে নিৰ প্ৰথম ট্ৰেইন যাত্ৰা, গতিকে সি বহুত আচলতে এনজয় কৰিছে, সেইকাৰণে মই নিজৰ দুখটো এতিয়া পাহৰি তাৰ যিটো ফূৰ্তি সেইটো এনজয় কৰিব কাৰণে চেষ্টা কৰিছোঁ, কাৰণ প্ৰথম ট্ৰেইন যাত্ৰাটো তাৰ কাৰণেও এটা মেমৰেবল হৈ থাকে। বাকী আমি ব্ৰেকফাষ্ট ঘৰৰ পৰা বনাই লৈ আহিছিলোঁ, গতিকে এতিয়া প্ৰথম ব্ৰেকফাষ্ট কৰি লৈছোঁ, আৰু নিয়ে খাই আছে ৰুটি। চাওক দেখাই দিয়া এইফালে ধুনীয়াকৈ হাঁহি এটা মই দেখাই দিয়া, আৰু কানি কাটি হেৰি হোৱাৰ পিছত মুখৰ অৱস্থাটো দেখি আপোনালোকে গম পাইছে মোৰ কি গতি হৈ আছে মোৰ। তাৰপিছত অকণমান মাইণ্ডটো চেঞ্জ কৰিলোঁ আৰু, এতিয়া মায়ে মই অকণ বজাৰত লাগিছোঁ, আমাৰ নীৰ মানে ভুষ্টি মাৰি শুইছে, ভৰি মেলিব নোৱাৰা অৱস্থা নিচিনা হৈছে মোৰ, নীৰ দিলে শুই সেয়া মই ৰঙা হৈ গৈছোগৈ ন, ইমান গৰম লাগিছে এতিয়া, বিৰাট গৰম লাগিছে। আৰু এতিয়া খুব বস্তুবোৰ আহিছে ইফালৰ পৰা সিফালে, ইটো লাগে নি সিটো লাগে নি, আমি মায়ে মই বোলো কিনো কৰিম, টাইম পাছ কৰি গৈ দুজনী চাহ খালোঁ, শুবও পৰা নাইকিয়া, টোপনিও বিৰাট ধৰিছে, কালি গোটেই ৰাতি খোৱা নাইকিয়া, নিয়ে কালি গোটেই ৰাতি কানি কানি অৱস্থা নাইকিয়া, কিয় চাগে বুজি পাইছে আহিম বুলি, সেইকাৰণে কানি কানি অৱস্থা নাইকিয়া, আমিও কোনো শুব নোৱাৰিলোঁ, এতিয়া বোলে অকণমান শুম, ক'ত শুব, ইটো আহিছে সিটো আহিছে সিটো আহিছে, তাৰপিছত ইটোৱে পেক পেক কৰে সিটোৱে পেক পেক কৰে, এওঁটো বাৰু অফিচে চলি আছে, এতিয়া আমাৰ সীতামাহী আৰু নিৰে পৰা পুষ্টি মাৰি খোলে, এতিয়া নিৰ এতিয়াও শুই আছে, সীতা মাৰি উঠিলে, আৰু মায়ে মই কৰিছোঁ খুব বজাৰ, প্ৰথমতে চাহ খালোঁ, তাৰপিছত এতিয়া আমি গণেশ যোজনা কিনিলোঁ, ইমান ধুনীয়া গণেশ যোজনা দেখি পেলাই বৰ ভাল লাগিল, দৰদাম কৰি পেলাই, আৰু আমাৰ এওঁ বকি আছে, এনেই বস্তু থ'বলৈ জেগা নাহিছে, কোনে লাগিব বস্তু, গণেশ যোজনা কিমান গধুৰ কৰিব তোমাক কোৱাচোন, আমাৰ খঙাল মানুহটো ন খং চাহ মোৰ মানুহজন বহুত হেৰি বাৰু, খুলতে নকয়, থাকিলেও গালি নাপাৰে, মই আগতেও কৈছো থাকিলেও পেটতে ৰাখি থৈ বৰ কেতিয়াও গালি চালি নাপাৰে, ৰাতিপুৱাই ভাবিছো এতিয়া মোৰ এতিয়া এমন লাগিলে এইখিনি সোমাই আহি, আৰু যে উফৰাম কালিলৈকে আছেই যাবলৈ, কেনেকে যে সময় বুজাব ভগৱান জানো, মই এতিয়াও যে কওঁ যে নামি পেলাই আকৌ ঘৰলৈ ঘূৰি গুচি যাওঁ, তেনেকুৱা লাগিছে, চানা খাওঁ ৰ'ব, এই খাৰু চিনচানটো মোক খাব দিয়া, অ ঝালমুৰি দাদা ঝালমুৰি,
এয়াৰ পৰা উঠিয়ে পুষ্টিমেয় খাই বৈ পুষ্টিমেয় খুলে খাই বৈ বুলি এতিয়া উঠিছে এতিয়া আকৌ মাম মাম খালো আমি ন মাম মাম খাই তেওঁ পুৰা এতিয়া ট্ৰেইনখন বহুত স্পীডত গৈছে আমাৰ লেট আছিলে ট্ৰেইন গড ব্লেছ ইউ কিন্তু এতিয়া আমাৰ ট্ৰেইনখন আকৌ টাইমত মানে টাইমতে হেৰি হৈছে 5 মিনিট ফাষ্টে হৈ আছে ন এওঁ কৈছে আমাৰ দেৰিকৈ পালে হয় কাৰণ ৰাতিপুৱা আমি 3:30 পামগৈ কৈছে ট্ৰেইনখন লেট হয় ভাল তেতিয়া আমি ৰাতিপুৱা নহ'লে 3:30 ক'ত হেৰি কৰি থাকিব ডাটি ডাটি এইটো কি ষ্টাইল মগুৰ লগত ঠিক এজনীয়ে খাইছে মগুৰ লগত চিপ্ছ আৰু এজনীয়ে মগুৰ লগত জলকীয়া মগুটো তিয়াই পেলাই আমি ঘৰৰ পৰা লৈ আহিছিলো হা খাম বুলি অঁ এতিয়া ঝালমুৰিওলাটো আহিব লাগিছে ন অথনি পৰা আছে ঝালমুৰি খাম বুলি ঝালমুৰিওলা নহাই হ'ল বাপি অথনি পৰা ইমানবোৰ আহিলে মানে খুব ক'লে যে নিউ জলপাইগুৰিলৈকে মই তাৰপৰা ভাজিছে ভাল ভাল আহিব মানে সেই চাইডে বেছি ভাল পাওঁ খাবলৈ মই নহয় যেতিয়া ভাত খাব সময় আছে কাৰণ নাখাওঁ এতিয়া তেতিয়া বাপেকে এটাও ঝালমুৰিওলা নহাই হ'ল আৰু জলকীয়া থৈ দিছিলোঁ ভাতৰ লগত জলকীয়া দিছিলে নহয় জলকীয়া থৈ দিছিলোঁ খাম বুলি আমাৰ সীতাই একদম মগুৰ লগত পূৰা জলকীয়া মাৰিছে মই কেনে উপায় নাই আদা দিয়ে খাইছোঁ আৰু আমাৰ ল'ৰাই চিপ্ছ ই বৰ ভাল পাইছে প্ৰথম তাৰ ট্ৰেইন জাৰ্ণি ধম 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 ট্ৰেইনত গান শুনিবলৈ বুলি ৰেডিঅ' এটাও লৈ আহিছিলোঁ কিন্তু ৰেডিঅ'টো নিয়ে খেলা বস্তু হিচাপে ব্যৱহাৰ কৰিছে আমাকতো বাৰু নিদিয়ে মই আকৌ এতিয়া এডিটিঙত লাগি আছোঁ যাতে ভিডিঅ'বোৰ আপোনালোকক দিব পাৰোঁ এতিয়া এইখিনি সময়ত নেটৱৰ্ক আছে ট্ৰেইনত চালে নেটৱৰ্ক বহুত প্ৰব্লেম হয় সেইকাৰণে ভিডিঅ' চলিবলৈ দিগদাৰী হৈ যায় বাকী নীৰৰ এটাই কাম হৈছে হয়তো সি শুই থাকে নহ'লে ট্ৰেইনখনত ইফালৰ পৰা ইফালে ঘূৰি ফুৰে নহ'লে ওপৰত দেউতাকত ঘূৰি থাকে আৰু ট্ৰেইনখন যিমান নাচে সিও তাৰ লগতে সিমানেই নাচে সেই নাচি থকা দেখি সি বৰ ভাল পাইছে এনেদৰে হাঁহি ফুটিৰ মাজেৰে প্ৰথম দিনটো পাৰ হৈ গ'ল এতিয়া আৰু এটা দিন বাকী আজি হৈ গ'ল নেক্সট ডে মৰ্ণিং ৰাতি ভালকৈ শোৱা নাই কাৰণ নিজে ঠেলন দিলে মোক তেওঁ শুই আছে কি তাক চাইডত দিব লাগিছিল নহয় গাৰুটো তাৰ দীঘলীয়াকৈ দিব লাগিছিল নাই অকণমান গণ্ডগোল হ'ল বাৰু কিন্তু নাই গাৰুটো মই ওপৰতে দিছোঁ কাৰণ সি মোৰ ওপৰতকৈ এইফালে মাৰি দিয়ে ন সেইকাৰণে চাইডত দি পেলাই ঠিক আছে আজি আজি দেউতাক হ'ব নিৰ্মাণৰ লগত মিলাই পেলাই আজি দেউতাক হ'ব আজি মই আৰামছে শুম অকলে নহ'লে মোৰ কঁকাল পিঠি চব ঠাই ঠাই গৈছে আৰু মাজুলী উঠি পেলাই 12:00 বজাত অ মা গুড মৰ্ণিং চব শুই আছে কিবা গুড মৰ্ণিং তাৰপিছত মা গুড মৰ্ণিং পোহৰ দেখিলে ষ্টেচনত হেৰি কৰি পেলাই তাৰপিছত খোলে গ'ব এতিয়া পৰা ফুষ্টমেণ্ট হৈ আছে আৰু ইয়াৰ পেণ্টিত বৰ ভাল গৰম পানী কৰিব ক'লে গৰম পানী কৰি দিয়ে তাত ভিডিঅ' ক'বলৈ নিদিয়ে চব মোৰ অসমীয়াই আছে ৰঙীয়া দাদা এজন ৰাজু বুলি তো খানা দিবলৈ আহিব যদি পাৰে মই তেতিয়া দেখুৱাম বাৰু কিন্তু তাত ভিডিঅ' ক'বলৈ নিদিয়ে সেইকাৰণে গৰম পানী পূৰা সন্মুখতে গৰম চৰম কৰি পেলাই লৈ মেলি আহিছোঁ এতিয়া আমাৰ ল'ৰা উঠিলেই হ'ল খালি সোনকালে তেওঁতো পোনে আজি দিনটো আছে আৰু ন মই কেতিয়া গৈ পাওঁ কেতিয়া গৈ পোৱা লাগিছে গুৱাহাটীৰ পৰা ওলাওঁতে দুটো আহিছিলে হায়দৰাবাদ যাবলৈ কিয় যাম কিয় যাম এতিয়া লাগিছে কেতিয়া পাম কেতিয়া পাম ন সীতা সীতাই কালি ৰাতি তাই তাই মানে ট্ৰেইনত আগতে আহিছে ট্ৰেইনত তেজপুৰৰ পৰা হাজাৰ কৰি থাকে ন তাহাঁতৰ মাকত তেজপুৰত থাকে তেজপুৰৰ পৰা হাজাৰ কৰি থাকে কিন্তু ওপৰত আজিলৈকে শুবলগীয়া হোৱা নাই ন কেতিয়াও কাৰণ আহিয়ে পটককৈ পাই যায় কালি তাইক দিলোঁ ওপৰত শুবলৈ এওঁ তাই ওপৰত পৰা দুটাত উঠোঁতে কেইটাক মহতিয়ালি নামোতে আজি ঠিকে নামিছে বাকী উঠোঁতে গোটেই চাইডত যোন আছিলে চবকে মহতিয়াই মেলি ৰাতি ৰাতিপুৱা চিন্তা লাগিছে কিতা কিজা পৰা কৰি পৰে নেকি নাই বাৰু ঠিকে আছে চব গতিকে চাহকাপ খোৱা যাব মোৰ কি লাগিলে পাই কি লাগিছে মামা ঠাণ্ডা বিৰিয়ানী মাতি আনা গৈ যোৱা
আর আমার নিয়ে এটা সার দাদাক মাতি পেতে আমি গোটেই ট্রেন পুরা বুগি বিচারি গলো দাদা আইলে আমি চুরে আসলো দাদা দাদাকে কিন্তু ইয়ারে ডুবো শুনা নাপায় নাকি সে হেরি হয়ে থাকে যে তারপর নিয়ে জুতা পেলে একদম বোলে আমি দাদাক মাতি আনো বলে সার দাদাক আমি বিচারি লই আহিলো গোপলে ন পালানে সার দাদাক তুমি ঠান্ডা বিরিয়ানি কি হল আর আন্ডা বিরিয়ানি চলছে কি ঠান্ডা বিরিয়ানি ঠান্ডা বিরিয়ানি ঠান্ডা নে আন্ডা আয়ো এটা গেল সন্ধিয়া আমার বহি বহি কঁকাল ঠেরে ঠেরে গেছে সিটা হেনো আমল লাগিছে বহি বহি ন সেইখানে তাৰ বেছি খোজকাঢ়িব মন গৈছে অকল অকল খোজকাঢ়িবলৈ ঘৰতে মই বল পেণ্টিৰ পৰা গৰম পানী লৈ আহোঁগৈ কাৰণ গৰম পানী চিচ হ'লে কওঁ ৰাতি লাগিব নহয় কিন্তু পেণ্টিটো আমাৰ তিনিটা বগী পাৱাৰ প্লে খালে বোলো পেণ্টিলৈকে যাওঁ অকণমান খোজকাঢ়ি আহোঁগৈ যিহেতু কক লগাই দিছোঁ নিয়ৰ ওচৰত তাৰ এতিয়া অফিচ চিচ হ'ল গতিকে বোলো অকণমান ট্ৰেইনখন ফুৰি আহোঁগৈ ট্ৰেইনত বহি থাকোঁতে ভিডিঅ' ক'বলৈ বৰ বেয়া দেই যিমান নাচি থাকে কেমেৰাটো সিমানে নাচে আমি পেণ্ট্ৰি বাহিৰতে বহি আছোঁ এতিয়া মেনেজাৰৰ ৰুম ইয়াত কিন্তু ৰাতিপুৱাও চাকি জ্বলি থাকে আৰু এতিয়া গধূলি চব এতিয়াও আমাৰ ধুনীয়াকৈ চাকি জ্বলি আছে আমি বাহিৰতে বহি আছোঁ ভিতৰত যাব নিদিয়ে সেই তাত পানীটো গৰম কৰি আমাক দি দিয়ে গতিকে পূৰা তিনিটা বগী পাৰ হৈ খোজকাঢ়ি গ'লোঁ তিনিটা বগী পাৰ হৈ খোজকাঢ়ি আহিলোঁ এতিয়া আকৌ নিয়ৰ লগত আৰু বহুতে নিৰৰ আচলতে হেৰিটো নাজানে নিৰ মানেনো কি বহুতে নি কিয় দিলা নি কিয় তেনেকৈ সৈতে হা নিৰ মানে হৈছে আচলতে পানী এয়া ইয়াত লিখিয়াই থোৱা আছে নিৰ ন কলি যা এইটো নিৰৰ বটল এইটো তোমাৰ বটলৰ ইয়াত তোমাৰ নামটো লিখি থোৱা আছে নিৰ এন ডাবল ই আৰ নিৰ জমা জমালে জমালে জমাল তো আৰু ফাইনেলি আহি আমি পাই গ'লোহি হায়দৰাবাদ এতিয়া হোটেলৰ ৰুমত কাৰণ যিটো আমি ঘৰ লৈছোঁ দুটা বজাতে পাম আৰু এই ট্ৰেইনত জাৰ্ণি কৰিলে এটাই বেয়া মই ভাবিছোঁ এই ঘৰটো ইমান লৰি লৰি কিয় আছে অথনিৰপৰা তাৰপিছত গম পাইছোঁ যে নহয় ঘৰটো লৰা নাই ময়ে লৰি আছোঁ আচলতে ট্ৰেইনত অহা এনেকৈ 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 চলি আছে মই লগাম এতিয়া নি মানে চাবোন লৈ খেলি আছোঁ গতিকে আমি এই দুদিনৰ দগটো এইখিনিতে সমাপ্ত কৰিছোঁ আমাৰ ট্ৰেইন জাৰ্ণি হায়দৰাবাদ জাৰ্ণি আছে ভাল লাগিলে লাগে কমেণ্ট কৰি দিব আৰু যিটো নতুনকৈ চাই অকণমান নাপাব লগাই আছোঁ বোলা আজি এতিয়া আমি একবাৰ ৰেষ্ট লওঁ বাকীখিনি আপোনালোকক আকৌ কাইলৈ লগ পাওঁ দেই।